নমস্কাৰ বন্ধু বান্ধৱীসকল মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি ঘৰতে বনাব লৈছোঁ গজা বলকচোন আপোনালোককো দেখাইছোঁ মই এতিয়া লৈছোঁ গামলাতে লৈছোঁ ময়দা এবাতি মই এতিয়া লৈছোঁ চামুচ এখনে ঘিউ এচামুচ ইয়াতে ঢালি লৈছোঁ মই এতিয়া দিছোঁ বেকিং পাউডাৰ আধা চামুচ মান এইখিনি এটা মই ভালদৰে মিহলাই লম এতিয়া মই লৈছোঁ পানী গিলাচ লৈ পিনে মই ইয়াত অকমান দি পিনে হানি থাকিম মই অকমান পানী দি পিনে হানি আছোঁ আপোনালোকে এনেদৰে অকমান দি পিনে হানি ল'ব গোটেইখিনি দিলে মানে ঢিলা হৈ যাব এয়া মই মঠা মেলি হৈ গৈছে মই এতিয়া খিনি অকমান দেৰি কাৰণে ঢাকি থৈ দিম এতিয়া মই গেছতে সসপেনটা বহাই পিনে এয়া মই লৈছোঁ চেনি আধা বাটি পানীও লম আধা বাটি মই চেনি চিৰাপটো বনাই লম এতিয়া পানীখিনি দিয়াৰ পিছত মই হেতাখন দি লৰাই লৈছোঁ যাতে চেনিখিনি পানীৰ লগত মিহলি হৈ যায় আৰু মই চেনি চিৰাপখিনি এতিয়া হৈ গৈছে চাওকচোন ইমান ধুনীয়াকৈ উতলি গৈছে চেনিখিনি পানীৰ লগত মিহলি হৈ গ'ল এতিয়া মই মঠি থৈ দিয়া ময়দা মুঠাটো এতিয়া মই উলিয়াই লৈছোঁ আকৌ বেলনাখনতে অকমান মঠি লৈছোঁ আপোনালোকে এনেদৰে মঠি ল'ব এখন এতিয়া মই বেলি ল'ম এতিয়া মই কটাৰীখনে মাজে মাজে 4 ভাগ কৰি ল'ম এতিয়া মই এখনৰ ওপৰত এখন জাপি মেলি সাইডখিনি মই অলপমান বাটটো মাৰি দিছোঁ আপোনালোকে এনেদৰে সাইডটো চেপি দিব নহলে তেলত দিয়া লগে লগে ফাটি যাব এতিয়া মই এখন আকৌ বেলি লৈছোঁ এনেদৰে 3-4 বাৰ মান মই বেলি ল'ম
লাষ্টত আকৌ মই এনেদৰে বেলি লৈছোঁ তাৰ পাছত মই মাজতে কাটি লৈছোঁ মাজতে কাটি লোৱাৰ পিছত মই গাজাৰ সাইজটো বনাই লৈছোঁ এয়া মই কাটি মেলি হৈ গ'ল মই এতিয়া তেলত বনাই লমগে এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হোৱাৰ পিছত মই ৰিফাইন তেল অলপ দি লৈছোঁ ৰিফাইন তেলখিনি গৰম হোৱাৰ পিছত মই গাজাখিনি তেলতে দি লৈছোঁ এয়া মই গাজাখিনি হৈ গৈছে চাওকচোন ইমান ধুনীয়া ৰং হৈ গৈছে মই এটা গামলা এটাতে কাঢ়ি লৈছোঁ এতিয়া মই গাজাখিনি চেনি চিৰাপত ঢালি লৈছোঁ চেনি চিৰাপত দিয়াৰ পিছত মই আধা ঘণ্টামান ঢাকি থৈ দিম যাতে চেনিখিনি ভিতৰত সোমায় গাজাটোৰ ভিতৰত এতিয়া মই গাজাখিনি আধা ঘণ্টা পিছত উলিয়াই আনিছোঁ চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ আপোনালোকে এনেদৰে ঘৰতে বনাই মেলি খাব পাৰে আৰু আজি মই গাজা ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ বাই বাই